ফ্রেন্ডস নমস্কার, মই শঙ্করে, মই মোৰ চেনেল অসম কুইজলৈ সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, যিহেতু মই অসম পুলিচৰ এবি ইউবি সম্পৰ্কত যিহেতু মই ভিডিঅ' আপলোড কৰি আছিলোঁ, সেই আপলোডত মই এটা কথা স্পষ্টকৈ কৈছিলোঁ যে অসম পুলিচৰ যি 6662টা যি ৰিটাৰ্ণসমূহ হৈ গ'ল, সেই যিহেতু আমি সকলোৱে গম পাওঁ যে 14 মে'ত যিহেতু প্ৰায় 23,000 এপইণ্টমেণ্ট দিব, সেই এপইণ্টমেণ্টসমূহত যিহেতু 6662টাৰ ৰিজাল্ট, যি ফাইনেল ৰিজাল্ট, সেই ফাইনেল ৰিজাল্টটো থাকিব নাথাকিব তাৰ ওপৰত যিহেতু মই এটা ভিডিঅ' বনাইছিলোঁ আৰু তাত বহুতে কিবা খেলি মেলি কৰি আছে, কিছুমানে বুজি পোৱা নাই। সেইকাৰণে বন্ধুসকল, এইটো ভিডিঅ' মই বহুতো আপোনালোকক সেই তথ্যসমূহ জনাম। যদি 14 মে'ত যদি এপইণ্টমেণ্ট লেটাৰসমূহ যদি নাথাকে, তেতিয়াহ'লে অসম পুলিচৰ এ বি ইউ বি যি 6662টাৰ ৰিজাল্ট কেতিয়া দিব আৰু এপইণ্টমেণ্ট কেতিয়া দিব, এইটো ভিডিঅ'ত মই আপোনাক সম্পূৰ্ণৰূপে ক্লিয়াৰকৈ আৰু স্পষ্টকৈ মই জনাবলৈ চেষ্টা কৰিম। যদি আপুনি পোনপ্ৰথমবাৰৰ কাৰণে আছে, এতিয়া ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব, যেতিয়া মই এনেকুৱা সুন্দৰ সুন্দৰ খবৰ দিবলৈ চেষ্টা কৰোঁ আপোনাক সকলোতকৈ আগত পাব। যাই কিনে আজিৰ ভিডিঅ' আমি আৰম্ভ কৰোঁ। চাওক বন্ধুসকল, যিহেতু আপোনালোকক মই স্পষ্ট আৰু ক্লিয়াৰকৈ ক'ব বিচাৰিছোঁ যে যিহেতু 14 মে' তাৰিখে প্ৰায় 23,000 এপইণ্টমেণ্ট দিব, সেই এপইণ্টমেণ্টসমূহত যদি অসম পুলিচৰ এ বি ইউ বি যি 6662টা যদি ৰিজাল্ট নিদিয়ে, আপোনালোকে নেক্সট আৰু এক মাহলৈ আপোনালোকে ৱেইট কৰিব লাগিব। সেইটো কথা মই কোৱা নাই, এইটো কথা কোন অসমৰ মুখ্যমন্ত্ৰী দেৱে যিহেতু স্পষ্টকৈ কৈছে, যদি নিদিয়ে মানে কিনো, সি যদি 14 মে'ত যদি নিদিয়া, তেনেহ'লে আপোনালোকে আৰু প্ৰায় নেক্সট অহা মাহলৈ ৱেইট কৰিব লাগিব। তাতে আপোনালোকে সম্পূৰ্ণৰূপে যি অসম পুলিচৰ এ বি ইউ বি যি 6662 পদৰ যি ইণ্টাৰভিউ হৈ গ'ল, সেইসমূহ ৰিজাল্টটো নেক্সট মাহতে আপোনালোকে পাব। হয়তো এতিয়া আপোনালোকৰ হয়তো ডাউট ক্লিয়াৰ হৈ গ'ল। আজিলৈ ইমানে ধন্যবাদ। জয় অসম।